ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক সকলোকে ধন্যবাদ জনাইছোঁ, কাৰণ আপোনালোকৰ মৰমৰ কাৰণে আজি মোৰ চেনেলটো এমাহ হৈ গ'ল আৰু 1K ছাবস্ক্ৰাইবাৰো কমপ্লিট হৈ গ'ল। সেয়েহে আপোনালোকলৈ বহুত বহুত ধন্যবাদ আৰু আগলৈ মোক এনেদৰে মৰম দি যাব আৰু ময়ো আপোনালোকে বিচৰা ধৰণে ভিডিঅ'বোৰ দি যাবলৈ চেষ্টা কৰিম। আজিও মই স্ক্ৰীন প্ৰিণ্টিঙৰ স্ক্ৰীন বনোৱা ভিডিঅ'য়ে লৈ আহিছোঁ, কিন্তু বহুতে কমেণ্ট কৰি কৈ আছে যে ডবল লেয়াৰৰ স্ক্ৰীন বনোৱা ভিডিঅ' দিব লাগে, কিন্তু ডবল লেয়াৰৰ স্ক্ৰীন বনালে খৰচটো অলপ বেছিকৈ পৰি যায় আৰু তাত মই এই নৰ্মেল স্ক্ৰীন বনোৱা বস্তু কেইপদত বাহিৰেও আৰু ক্ৰমলিন বুলি এখন এক্সট্ৰাকৈ চিট লাগে। মই ভাবোঁ সেইখন বনোৱাতকৈ আপোনালোকে এই নৰ্মেল এইখন স্ক্ৰীন বনাই ল'লেও হ'ব। সেইখন স্ক্ৰীন আচলতে ধৰি লওক আপোনালোকে কিছুমান সৰু সৰু আখৰ টাইপৰ ডিজাইন উঠাব লাগিলেহে সেইখন ব্যৱহাৰ কৰিব লাগে। এনে সচৰাচৰ ডিজাইন কৰোঁতে আপোনালোকে সেইখন ব্যৱহাৰ নকৰিলেও হ'ব। সেয়ে মই ভাবোঁ আপোনালোকে এই স্ক্ৰীনখনতে আপোনালোকে 2-3 যোৰ কাপোৰ কৰাৰ পাছত আকৌ আপোনালোকে সলাই নতুনকৈ আকৌ ডিজাইন দি বনাই ল'ব পাৰিব। ডাবল লেয়াৰৰ স্ক্ৰীন বুলি কোনো কথা নাই, ইয়াতো আপোনালোকে নিজৰ ইচ্ছা অনুযায়ী ডিজাইনবোৰ বনাই থাকিব পাৰিব, সলাই থাকিব পাৰিব। আৰু মই স্ক্ৰীনবোৰৰ ডিজাইনবোৰ কেনেকৈ সলাই তাকো মই ভিডিঅ' দিছোঁ, আপোনালোকক ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে ভিডিঅ'বোৰ চাব। আহকচোন মই এতিয়া মিশ্ৰণটো বনাই লওঁ। লেয়াৰটো এয়া মই চনাকত লৈছোঁ আৰু এয়া চেঞ্চিটাইজাৰ। মই আগতেও আপোনালোকক কৈছোঁ চেঞ্চিটাইজাৰটো আচলতে পেকেটত আহে। মই 50 ml পানীত এনেকৈ মিহলাই লৈছোঁ, আপোনালোকে এনেকৈ মিহলাই থৈ দিব। আৰু মই এইখন স্ক্ৰীন আৰু ডিজাইনটো হ'ল এইটো ডিজাইন আমি বনাম। এতিয়া মই মিশ্ৰণটো কেনেকৈ মিহলাওঁ আপোনালোকক দেখুৱাই লওঁ। আপোনালোকে চনাকত যদি 10 ভাগ লয় তেতিয়াহ'লে চেঞ্চিটাইজাৰ 2 ভাগ ল'ব লাগিব। মই বাৰে বাৰে আপোনালোকক প্ৰতিটো ভিডিঅ'তে কৈ আছোঁ, চেঞ্চিটাইজাৰ যদি 10 লয় চনাকত 2 ল'ব লাগিব। এতিয়া আহক মই কেনেকৈ মিহলাওঁ চাই থাককচোন। এয়া মই সম্পূৰ্ণকৈ এইখিনি মিহলি কৰি দিম। একদম ভালকৈ মিহলি কৰি ল'ব লাগিব চেঞ্চিটাইজাৰ আৰু চনাকত। এইখন স্ক্ৰীন লৈছোঁ মই, এইখনত ডিজাইন বনাম। এইখন মই ঘৰতে চাফা কৰি লৈছোঁ, কেনেকৈ চাফা কৰিছোঁ তাৰো মই ভিডিঅ' দিছোঁ, আপোনালোকক মই ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে ভিডিঅ'টো চাই ল'ব। এতিয়া মই এইখনত এইখিনি লগাই দিম। আৰু মই এখন ATM লৈছোঁ পুৰণি, এতিয়া এইখিনিৰে এনেকৈ ওপৰ ফালে টানি আনিম। এতিয়া মই তলফালৰখিনিও উঠাই আনিম। তলফালে চনাকত নিদিলেও হ'ব, ওপৰ ফালৰ পৰা যিখিনি বৈ আহে সেইখিনিয়ে উঠাই দিলে হ'ব। এয়া আমাৰ এইখন চাৰিওপিনে লগোৱা হৈ গ'ল দুয়োফালে। এতিয়া এইখন মই শুকাবলৈ আন্ধাৰ ঠাইত থৈ দিম। এতিয়া মই আন্ধাৰ ঠাইত থৈ দিলোঁ। এতিয়া এইখন শুকোৱালৈ আমি অলপ টাইম ৰখি দিম। এয়া মোৰ স্ক্ৰীনখন শুকাই গ'ল, দুয়োটা চাইডে ভালকৈ শুকাই গ'ল। এতিয়া মই ইয়াত ডিজাইনটো এক্সপ'জ কৰিম। আৰু মই আপোনালোকক কৈছিলোঁ যদিহে ৰ'দটো চোকা হয় তেতিয়াহ'লে আপোনালোকক মই আগৰ ভিডিঅ'ত কৈছোঁ 30 পৰা 40 ছেকেণ্ড সময় ল'ব লাগিব। আৰু ৰ'দটো যদিহে বেছি চোকা নহয় তেতিয়াহ'লে আমি 1 মিনিটকৈ অলপ বেছি সময় ল'ব লাগিব। আহকচোন এতিয়া মই এইখিনি আগতে কৰি লওঁ। আৰু আজি মই বাহিৰলৈ যোৱা নাই, আজি মই ঘৰৰ খিৰিকী খুলি দিছোঁ, তাৰে কাষেৰে যি পোহৰ আহিছে তাতে মই ডিজাইনটো এক্সপ'জ কৰিম বুলি ভাবিছোঁ। আপোনালোকে চাই থাককচোন।
এয়া মই ডিজাইনটো লৈছোঁ। ডিজাইনটো যি ভাগে ভাল মানে ডিজাইনটো যি ভালে উঠাইছোঁ সেইফালে স্কিনখনত লগাকৈ দিব লাগিব আৰু ওলোটা চাইডটো ওপৰ ফালে থাকিব। এতিয়া মই ইয়াত গ্লাছখন দি দিম। এতিয়া মই পঞ্চখন ল'ম। এয়া পঞ্চখন ইয়াত থৈ দিলোঁ আৰু এতিয়া মই স্কিনখন আনি ইয়াত এনেকৈ সোমাই দিম পঞ্চখন। এতিয়া মই পঞ্চখন লগাই দিলোঁ। এতিয়া মই এইখিনি ৰ'দত ধৰি থাকিম। মই 1 মিনিটতকৈ অলপ বেছি সময় ল'ম, 1 মিনিট 20 ছেকেণ্ডমান ল'ম। আহক এতিয়া মই ৰ'দত ধৰি থাকোঁ। এতিয়া মোৰ প্ৰায় 1 মিনিট 20 ছেকেণ্ডমান হৈ গ'ল। এতিয়া মই এইখন উঠাই দিম। এতিয়া মই এইখন ধুবলৈ নিম। মোৰ ডিজাইনটো ৰেডি হৈ গ'ল। এইটো এতিয়া মই ভালকৈ ৰ'দত শুকাবলৈ দিম আৰু তাৰ পাছত ডিজাইন কৰিবলৈ এইখন স্কিন ৰেডি হৈ যাব। আৰু যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পায় তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যদি কিবা বুজি নাপায় তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাব। আজিৰ ভিডিঅ'টো ইমানতে। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম।